তথা ভারতবর্ষৰ বিভিন্ন প্ৰান্তৰ দৰে আমাৰ অসমৰ বিভিন্ন ঠাইৰ লগতে চাপৰৰ এই মৰা সম্ভাৱতী নৈৰ খুঁটিত আন আন বছৰতে এইবেলি আমি ষট পূজা পালন কৰি আছোঁ। বিভিন্ন শ্ৰদ্ধালুৱে ইয়াত পালন কৰি আছে। ইয়াৰ মহত্বটো হৈছে যে চাৰিদিনীয়া কাৰ্যসূচীৰে এই পূজা পালন কৰা হয়। প্ৰথম দুদিন ঘৰত পূজা কৰা হয়, যিটো প্ৰথম দিনাখন নাহাই খাই বুলি কোৱা হয়, লাও আৰু ভাতেৰে ভাত সেইদিন খোৱা হয়। তাৰপিছত খৰ্ণা পূজা, সেই খৰ্ণা পূজাৰ পৰা একেৰাহে হিচাপ কৰিবলৈ গ'লে প্ৰায় 52-53 ঘণ্টা নিৰ্জলা উপবাস এইটো কৰা হয়। এয়া পৃথিৱীৰ এটা একমাত্ৰ এটা কঠিন ব্ৰত যে কণ্টিনিউ নিৰ্জলা আহাৰ এনেকৈ কৰা হয়। ইয়াত সূৰ্য দেৱতাক উপাসনা কৰি ছয় মাতৃক পূজা কৰা হয়, ছঠ মৈয়া। গতিকে বহুতে কৌতূহল, এই পূজা আমাৰ ৰামায়ণতো পোৱা যায়, মহাভাৰততো পোৱা যায়। মহাভাৰত দ্ৰৌপদীয়ে কৰিছিল, আমাৰ সীতায়ো কৰিছিল। তো এইটো পৃথিৱীত পূজা কৰা হয়, ধৰিত্ৰী আইক পূজা কৰা হয়, মা গংগাক পানীত নামি মা গংগাক আৰাধনা কৰি সূৰ্যক সাক্ষী ৰাখি পূজা কৰা হয়। আৰু অষ্টগামী সূৰ্যৰ পৰা উদিত সূৰ্যলৈ আজি যেনেকৈ তৃতীয় দিনা অষ্টগামী সূৰ্য, ঠিক সেইদৰে অহাকালি পুৱতি নিশা সূৰ্য উঠাৰ আগতে পানীত নামি সূৰ্য উদয় হোৱাৰ প্ৰাৰ্থনাৰে এই পূজা অৰ্ঘ দিয়া হ'ব। এন্ধাৰৰ পৰা পোহৰলৈ মানে সূৰ্য দেৱতাক আৰাধনা কৰা হয় যে গোটেই পৃথিৱীৰ যিমান প্ৰাণী জগত আছে সকলোকে প্ৰাণ দিব লাগে, আৰু যিদৰে মাৰ গৈছে আজি ঠিক সেইদৰে অহাকালি উদিত হৈ এই পৃথিৱীখনক আলোকিত কৰিব লাগে। এয়া হৈছে একতাৰ পূজা। আৰু এই পূজাৰ চেগতে মই চাপৰৰ ছট পূজা কমিটিৰ ফালৰ পৰা সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে শুভেচ্ছা জ্ঞাপন কৰি আমাৰ ভাতৃত্ব এনাজৰীডাল আৰু যাৰে অহা দিনত কটকটীয়া হৈ থাকে।